নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু SuchitraACS। আজি আমি ডিছকাছ কৰিম APSC CCE Prelims 2025 কাৰণে কাৰেণ্ট এফেয়াৰ্ছ কেনেকুৱা ধৰণে আমি প্ৰিপেয়াৰ কৰিব পাৰোঁ। ঠিক আছে, অ'কে। চ' কাৰেণ্ট এফেয়াৰ্ছ কিহৰ কাৰণে ইম্পৰ্টেণ্ট? যিটো আপোনালোকৰ GS পেপাৰ 1 হ'ব প্ৰিলিমছৰ, তাত প্ৰথম চিলেবাছৰ প্ৰথম ডখৰতে লিখা আছে কাৰেণ্ট ইভেণ্টছ অফ ইণ্টাৰনেশ্যনেল আৰু নেশ্যনেল ইম্পৰ্টেঞ্চ, ৰাইট? তো সেইটো কাৰণে আমাৰ কাৰেণ্ট এফেয়াৰ্ছটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। ঠিক আছে, চ' কাৰেণ্ট এফেয়াৰ্ছ পঢ়াৰ কাৰণে আমি কি কি চ'ৰ্চ ইউজ কৰিম? প্ৰথমটো আপোনালোকে চ'ৰ্চ নাম্বাৰ 1, য'ত আপোনালোকে ট্ৰেডিশ্যনেলি যিটো টপাৰ্ছসকলে ৰেকমেণ্ড কৰে, ডেট ইজ আপোনাৰ ডেইলি নিউজ পেপাৰ ৰিডিং। ঠিক আছে, তো আপোনালোকে যদি প্ৰিপাৰেশ্যন 1 বছৰ আগতে ষ্টাৰ্ট কৰিছে আৰু তাৰ পৰা আপোনালোকে যদি ডেইলি নিউজ পেপাৰ পঢ়ি আহিছে, তেতিয়াহ'লে তাতকৈ ভাল কথা আৰু হ'ব নোৱাৰে, হয়নে নহয়? তো সেইটো প্ৰত্যেকটা টপাৰ বা প্ৰত্যেকটা ভাল মেণ্টৰে আপোনাক ডেইলি নিউজ পেপাৰ পঢ়াৰ কথাটো ক'ব। ঠিক আছে, কিন্তু ইয়াত এটা প্ৰব্লেম আছে। কি কিন্তু আছে বা কি প্ৰব্লেম আছে? চ' যিটো নিউজ পেপাৰ হয়, এই পাৰ্টিকুলাৰ নিউজ পেপাৰটো APSC এস্পিৰেণ্টৰ কাৰণে লিখা নহয়। নিউজ পেপাৰটো কিহৰ কাৰণে লিখা হয়? যিটো চিটিজেনছ আছে, চিটিজেনৰ কাৰণে লিখা হয়, ৰাইট? তো আল্টিমেটলি আপোনাৰ APSCৰ পইণ্ট অফ ভিউৰ পৰা বা আমাৰ APSCৰ চিলেবাছৰ পৰা কি কি ইম্পৰ্টেণ্ট হ'ব, কি কি ইম্পৰ্টেণ্ট নহয়, সেইটো স্পেচিয়েলি যিমানখিনি বিগিনাৰ্ছ আছে, বিগিনাৰ্ছৰ কাৰণে এই পাৰ্টিকুলাৰ নিউজ পেপাৰবোৰৰ পৰা বাছি উলিওৱাটো ডিফিকাল্ট হয়, ৰাইট? তো ডেট ইজ এ চেলেঞ্জ। ঠিক আছে, নেক্সট চেলেঞ্জ কি হয় যে আমাৰ এই পাৰ্টিকুলাৰ নিউজ পেপাৰবোৰটো সদায় আহে, ৰাইট? আৰু সদায় অহা মানে আপোনালোকে মোটামুটি 1 বছৰমানৰ নিউজ পেপাৰ কাৰেণ্ট এফেয়াৰ্ছ কভাৰ কৰিব লাগিব, কাৰণ 1 বছৰৰ টাইম স্পানৰ এটলিষ্ট সোধে, তাতকৈ বেছিও সোধে কেতিয়াবা। বাট আমি হিউমেন ব্ৰেইন হিচাপে 1 বছৰমানৰ মনত ৰাখিব পাৰিম, সেইটো কাৰণে 1 বছৰ কনচিডাৰ কৰিছোঁ। বাট ইমানখিনি সদায় সদায় নিউজ পেপাৰ, তাৰ পৰা নোটছ বনোৱা, সেইটো মেইনলি আমাৰ কাৰণে অলপ ডিফিকাল্ট হৈ যায় যিসকল বিগিনাৰ আছে, ঠিক আছে, তাহাঁতৰ কাৰণে। অ'কে, তো সেইটো কাৰণে আপোনালোকে কেতিয়াবা কেতিয়াবা কি কৰে যে যিমানবোৰ আপোনাৰ ডেইলি নিউজ পেপাৰ এনালাইচিছ আছে, ফৰ এক্সাম্পল আমাৰ SPM IS একাডেমি যিটো আছে, তাৰ সত্যজিৎ ছাৰে আল্টিমেটলি এই পাৰ্টিকুলাৰ নিউজ পেপাৰতে এডিটৰিয়েল ডিছকাশ্যন বনায়। আৰু টু বি ভেৰি অনেষ্ট, মই যিহেতু মোৰ নিজৰো এটা কোচিং ইনষ্টিটিউট আছে, দেন অলছ' আই এম টেলিং ডেট দিছ এডিটৰিয়েল এনালাইচিছ ইজ ভেৰি গুড, বিকজ তাত আপোনাৰ ছাৰে বহুত ধুনীয়াকৈ আপোনাৰ কথাবোৰ বুজাই দিয়ে। বাট তাৰপিছত আপোনাৰ কি কৰা হয় যে এই পাৰ্টিকুলাৰ যিটো এডিটৰিয়েল ডিছকাশ্যন হয়, তাহাঁতি আপোনাৰ মান্থলি মেগাজিন বনায়। তো আল্টিমেটলি এই মান্থলি মেগাজিনটো বেছিভাগ ষ্টুডেণ্টে পঢ়ে। বাট তাতো এটা প্ৰব্লেম আছে, যিটো সঁচা কথা, সেইটো সঁচা কথা ক'বই লাগিব যে মই নিজে যেতিয়া এস্পিৰেণ্ট হৈ আছিলোঁ, তেতিয়াও এই প্ৰব্লেমটো ফেচ কৰিছিলোঁ। যেতিয়াই মই UPSCৰ কাৰণে মান্থলি মেগাজিন পঢ়িছিলোঁ, তো মান্থলি মেগাজিনবোৰ বহুত বাল্কি থাকে। ঠিক আছে, আপোনালোকে যদি এটা মান্থলি মেগাজিন চায়, তেতিয়াহ'লে 150+ আপোনাৰ পেজৰ মান্থলি মেগাজিন থাকে, ৰাইট? তো এইখিনি আপোনাৰ এটা মাহৰ অকল আপুনি টোটেল 12টা মাহ পঢ়িব লাগিব। ঠিক আছে, এটলিষ্ট 1 year কভাৰ কৰিব লাগিব। তো আপুনি ভাবি লওক যে কিমান বাল্কি হ'ব পাৰে আপোনাৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ। আৰু পৰীক্ষা হলত আপোনালোকে যদি চায়, অকল কাৰেণ্ট এফেয়াৰ্ছে আহে, কাৰেণ্ট এফেয়াৰ্ছৰ উপৰিও কিছুমান ষ্টেটিক্স টপিক্স আহে। তো আপোনালোকে এই গোটেইখিনি পঢ়াটো বেলেগ কথা, আৰু আপোনাৰ পঢ়াটো মনত ৰখা আৰু এটা কথা। ঠিক আছে, আপোনালোকে পঢ়িটো ল'ব পাৰিব, বাট এইখিনি ৰিটেনশ্যন কৰিব লাগিব। দেট ইজ অলছ' আনাডাৰ চেলেঞ্জ। যিটো কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড চেলেঞ্জ আছে, সেইখিনি আমি ডিছকাছ কৰি লৈছোঁ। ঠিক আছে, তো আৰু এটা কথা আছে যে ধৰি লওক এইটো আমাৰ ফালৰ পৰা নতুনকৈ ইনিচিয়েটিভ ওলাইছোঁ, এইটো টোটেলি ফ্ৰী হয়, য'ত আমি কি কৰিছোঁ, স্পেচিয়েলি যিটো আছাম ট্ৰিবিউন আছে, আমি দেখি পাইছোঁ প্ৰিভিয়াছ ইয়াৰ এনালাইচিছ কৰি পিনে অসম ট্ৰিবিউনৰ পৰা আটাইতকৈ বেছি কাৰেণ্ট এফেয়াৰ্ছ সোধে। ন' ডাউট ইণ্ডিয়ান এক্সপ্ৰেছ আৰু দা হিন্দীও ইম্পৰ্টেণ্ট হয়, তাৰ পৰাও কাৰেণ্ট এফেয়াৰ্ছ আহিছে প্ৰিলিমছত। বাট আছাম ট্ৰিবিউনৰ পৰা আটাইতকৈ বেছি কাৰেণ্ট এফেয়াৰ্ছ অহা দেখি পোৱা যায়। আৰু সেইটো কাৰণে আমাৰ ফালৰ পৰা এটা ইনিচিয়েটিভ ফ্ৰীকৈ লঞ্চ কৰা হৈছে, য'ত আপোনালোকৰ কাৰণে যিটো ডেইলি নিউজ পেপাৰ আছে, যাতে কাৰোবাৰ নিউজ পেপাৰ এক্সেছ কৰোঁতে প্ৰব্লেম হয়, বা কোনোবাৰ নিউজ পেপাৰ এক্সেছ পালেও কি হয় যে কোনটো ইম্পৰ্টেণ্ট পৰীক্ষাৰ কাৰণে, কোনটো ইম্পৰ্টেণ্ট নহয়, সেইটো ধৰিবলৈ প্ৰব্লেম হয়। সেইটো কাৰণে আমি কি কৰোঁ, প্ৰত্যেক দিনাই আপোনাৰ এই পাৰ্টিকুলাৰ নিউজ পেপাৰৰ পৰা যিমানখিনি প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট কথাখিনি আছে, মেইনছ পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট কথাখিনি আছে, প্লাছ তাৰপিছত প্ৰিলিমছৰ কাৰণে এই পাৰ্টিকুলাৰ টপিক্সবোৰৰ ওপৰত MCQ, প্লাছ মেইনছৰ কাৰণে আপোনাৰ কুৱেশ্যন, প্ৰেক্টিছ কুৱেশ্যন আৰু তাৰ মডেল আনচাৰো এই পাৰ্টিকুলাৰ জেগাত দেখাব
ইউ কেন সি দিছ আপোনাৰ ৱেবছাইট। আপোনালোকে SuchitraACS যদি ৱেবছাইটত যায় তেতিয়াহ'লে আপোনালোকে এই বস্তুটো দেখি পাব যে এইটো আমি আজিৰটোৱে খুলি লৈছোঁ। তো আজিৰটো যদি আমি খুলি লওঁ তেতিয়াহ'লে আপোনালোকে দেখি পাব ধুনীয়াকৈ ইয়াত আপোনাৰ টপিকছবোৰ ধুনীয়াকৈ মেনশ্যন কৰা আছে। ইয়াৰ আপোনাৰ কি পইণ্টাৰ্ছবোৰ লিখা আছে, প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা কি ইম্পৰ্টেণ্ট হয় সেইখিনি লিখা আছে, মেইন পইণ্ট অফ ভিউৰ পৰা কি ইম্পৰ্টেণ্ট হয় লিখা আছে, প্লাছ আপোনাৰ তাৰপিছত কনক্লুজনো দিয়া হোৱা আছে যদি এই পাৰ্টিকুলাৰ টপিক্সৰ ওপৰত কিবা কুৱেশ্যন আহে। এনেকৈ আপোনাৰ যিমানটা টপিক্স আজি দেখি পাইছোঁ আমি ইম্পৰ্টেণ্ট হয় সেইখিনি টপিক্স ইয়াত ইনক্লুড কৰা হৈছে। তাৰপিছত আপোনাৰ এই টপিক্সবোৰৰ ওপৰত প্ৰেক্টিছ কৰাৰ কাৰণে প্ৰিলিমছৰ আপোনাৰ প্ৰেক্টিছ কুৱেশ্যনো দিয়া হৈছে। ঠিক আছে, দিছ আৰ দ্য প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন। আৰু প্লাছ এটা মেইনছৰ আনচাৰ ৰাইটিঙৰ কাৰণেও এটা কুৱেশ্যন দিয়া হৈছে যাতে আপোনালোকে মেইনছৰ আনচাৰ ৰাইটিং কৰিব পাৰে। ঠিক আছে, ডেট ইজ আমাৰ ফালৰ পৰা এটা ইনিচিয়েটিভ। ঠিক আছে, বাট ইয়াত মই কৈছোঁ ছেইম প্ৰব্লেমে আহিব। প্ৰব্লেম ইজ ডেট যে এইখিনি আপোনালোকে পঢ়িটো ল'ব বাট মনত কেনেকৈ ৰাখিব। ঠিক আছে, তো সেইটো কাৰণে এটা সলিউশ্যন মই আপোনালোকৰ কাৰণে লৈ আনিছোঁ। দিছ ইজ দ্য সলিউশ্যন। ঠিক আছে, যদি আপোনালোকৰ ইচ্ছা হয় তেতিয়াহ'লে জইন কৰিব, যদি ইচ্ছা নহয় তেতিয়াহ'লে এই যিমানখিনি ফ্ৰী ৰিচোৰ্চেছ আছে SPMIS একাডেমি প্লাছ আমাৰো SuchitraACSৰ পৰাও যি ইনিচিয়েটিভ আছে সেইখিনি ইউ আৰ ৱেলকাম টু ফ'ল' ডেট। ঠিক আছে, বাট যদি ভাবিছে যে নহয় ছাৰ অলপ এক্সট্ৰা কৰিব বিচাৰিছোঁ বা এই কথাটো যদি আপোনালোকৰ বিশ্বাস হৈছে যে হয় এইবোৰতো পঢ়ি লওঁ বাট মনত কেনেকৈ ৰাখিম, তাৰ কাৰণে এই পাৰ্টিকুলাৰ সলিউশ্যন আছে। হোৱাট ইজ দেট সলিউশ্যন? যে আমাৰ যিটো প্ৰিলিমছৰ ক্ৰেছ কোৰ্চ, সেই প্ৰিলিমছৰ ক্ৰেছ কোৰ্চতে আমি কি কৰিব বিচাৰিছোঁ, এই পাৰ্টিকুলাৰ যিটো কাৰেণ্ট এফেয়াৰ্ছ আছে সেই কাৰেণ্ট এফেয়াৰ্ছটো ষ্টেটিকৰ লগত লিংক কৰি পিনে আপোনালোকক পঢ়াই দিম। ঠিক আছে, আমি যেতিয়া কুৱেশ্যন পেপাৰ আপোনালোকৰ কাৰণ স্পেচিয়েলি আমাৰ প্ৰিলিমছ ক্ৰেছ কোৰ্চৰ কাৰণে এই কুৱেশ্যন পেপাৰখিনি আমি অলৰেডি এনালাইচিছ কৰি আছোঁ। তাত আমি কি কৰিম, কুৱেশ্যন পেপাৰত আমি যদি এনালাইচিছ কৰোঁ তাৰ পৰা দেখি পাম যে কোনোবা কুৱেশ্যনত কাৰেণ্ট এফেয়াৰ্ছৰ ইনফ্লুৱেঞ্চ থাকে আৰু কোনোবা কুৱেশ্যনত কাৰেণ্ট এফেয়াৰ্ছৰ ইনফ্লুৱেঞ্চ নাথাকে। ঠিক আছে, আৰু কোনো এটা পাৰ্টিকুলাৰ কুৱেশ্যন অকল কেৱল মাত্ৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা নাহে, আপোনাৰ ষ্টেটিক প্লাছ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহে। বুজি পাইছে? তো একৰ্ডিং টু দ্য ডিমাণ্ড অফ দ্য APSC আমি কি কৰিম, প্ৰিলিমছ ক্ৰেছ কোৰ্চটোত আমি কভাৰ কৰিবলৈ ট্ৰাই কৰিম। আৰু যিমানটো যিটো ছাবজেক্টৰ ৱেইটেজ প্লাছ কাৰেণ্ট এফেয়াৰ্ছৰ যিমানটো ৱেইটেজ আমি একৰ্ডিংলি প্ৰিপেয়াৰ কৰিম। ঠিক আছে, প্ৰত্যেকটা কাৰেণ্ট এফেয়াৰ্ছ আপোনাৰ কভাৰ নকৰোঁ। আপোনাৰ যিটো পৰীক্ষাত সোধে, ফৰ এক্সাম্পল আপোনাৰ এৱাৰ্ডছৰ পৰা কুৱেশ্যন সোধে, তো আমি গোটেইকেইটা এৱাৰ্ড পঢ়ি লওঁ। ইণ্ডেক্সৰ পৰা কুৱেশ্যন সোধে, গোটেইকেইটা ইণ্ডেক্স একেলগে পঢ়ি লওঁ, তেতিয়া আমাৰ কি হ'ব, যিটো ৰিটেনশ্যনৰ প্ৰব্লেম সেই ৰিটেনশ্যনৰ প্ৰব্লেমটো ছল্ভ হ'ব। ঠিক আছে, তো এতিয়া আপোনাৰ জেনেৰেলি কাৰেণ্ট এফেয়াৰ্ছ পঢ়াৰ সময়ত কি হয় যে আপোনাৰ এটা পাৰ্টিকুলাৰ ইণ্ডেক্স ধৰি লওক জানুৱাৰী মাহত আহিছে, আকৌ নেক্সট ইণ্ডেক্স মে' মাহত আহে, তো আপোনাৰ লিংক কৰিবলৈ প্ৰব্লেম হয়। কোনটো ইণ্ডেক্সত ইণ্ডিয়াৰ কিমান ৰেংক আছে সেইটো আপোনালোকৰ মনত ৰখাত প্ৰব্লেম হয়। এইটো কাৰণে গোটেইখিনি ইণ্ডেক্স আমি গোটেইখিনি একেলগে পঢ়িম, গোটেইখিনি এৱাৰ্ডছ একেলগে পঢ়িম। বুজি পাইছেনে? এপ্ৰ'চটো কেনেকুৱা ধৰণৰ হ'ব এই পাৰ্টিকুলাৰ প্ৰিলিমছ ক্ৰেছ কোৰ্চত? তো তাত আপোনালোকে কনচলিডেটেড মেনাৰত গোটেইখিনি বস্তু একেলগে মনত ৰাখিব পাৰিব, যিটো প্ৰিলিমছ ক্ৰেক কৰাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয়। তো তাৰ উপৰিও আপোনালোকে যিমানখিনি ষ্টেটিক ছাবজেক্ট আছে সেই ষ্টেটিক ছাবজেক্টবোৰো পাব। ঠিক আছে, ইয়াৰ বিষয়ে যদি আপোনালোকে বিতংকৈ জানিব বিচাৰিছে তেতিয়াহ'লে যিটো নাম্বাৰ আছে এই পাৰ্টিকুলাৰ নাম্বাৰত আপোনালোকে কল কৰি আপোনালোকে ইয়াৰ বিষয়ে বিতংকৈ জানিব পাৰে। ইয়াৰ যিটো ক্লাছেছ আছে সেই ক্লাছেছটো অলৰেডি আমাৰ ষ্টাৰ্ট হ'ব বহুত জল্দি, আৰু প্লাছ ইয়াত লিমিটেড ছিটছ মই ৰাখিছোঁ, যিহেতু ইয়াত মই নিজে পাৰ্চনেলি গাইড কৰিম। ঠিক আছে, তো ইয়াত মই কৈছোঁ যে ইয়াত অকল 30টা ষ্টুডেণ্টছ মই ল'ম। ঠিক আছে, কেৱল মাত্ৰ 30টা ষ্টুডেণ্টছ। ঠিক আছে, যদি 30টাতকৈ এটা ষ্টুডেণ্ট আপোনালোকে বেছি পায় তেতিয়াহ'লে আপোনাৰ যিটো ফিজ আছে সেই ফিজটো আপোনালোকে ৰিটাৰ্ণ লৈ ল'ব। সেইটো মই আপোনালোকক কমিট কৰি আছোঁ। 30টা ষ্টুডেণ্টতকৈ বেছি আমি ক্লাছত নলওঁৱেই, কাৰণ 30টা ষ্টুডেণ্টতকৈ বেছি মোৰ ওচৰত কেপাচিটি নাই। 30টা ষ্টুডেণ্টকে মই হেণ্ডেল কৰিব পাৰিম, তাহাঁতক পাৰ্চনেলি গাইড কৰিব পাৰিম। ঠিক আছে, তো একৰ্ডিংলি আমি 30টা ষ্টুডেণ্টে লওঁ, আৰু যদি আমাৰ 30টা ষ্টুডেণ্ট ফুল হৈ গৈছে তেতিয়াহ'লে আমি এই ক্লাছেছটো ষ্টাৰ্ট কৰি দিম। সেইটো কাৰণে আপোনালোকে যদি ল'ব বুলি ভাবিছে বা কাৰেণ্ট এফেয়াৰ্ছক কম্প্ৰিহেনচিভলি কভাৰ কৰাৰ লগতে বিভিন্ন ধৰণৰ ছাবজেক্টক একেলগে পঢ়িম বুলি ভাবিছে, দেন ইউ শ্বুড জইন টুডে। ঠিক আছে, আজিয়ে জইন কৰিব লাগে, কাৰণ আপোনাৰ ছিটছ বহুত বেছি। মই অলৰেডি আপোনালোকক কৈছোঁ যে লিমিটেড হৈ আছে। ঠিক আছে, আৰু মই এই পাৰ্টিকুলাৰ যিমানখিনি প্ৰিলিমছৰ ওপৰত যিমান পাৰোঁ সিমান আপোনালোকক ফ্ৰীতেও আপোনাৰ যিমান পাৰোঁ মই হেল্প কৰিবলৈ ট্ৰাই কৰিম। বেলেগ ধৰণৰ ভিডিঅ'জ বনাই পিনে, বেলেগ ধৰণৰ ট্ৰিক্স ইউজ কৰি পিনে, বা মানে যিমানখিনি কণ্টেণ্ট দৰকাৰ আছে আপোনালোকৰ প্ৰিলিমছ ক্ৰেক কৰাৰ কাৰণে যিমানটো পাৰিম মই সিমানটো আপোনালোকৰ কাৰণে ট্ৰাই কৰিম। থেংক ইউ ছ' মাছ।